নমস্কাৰ পল্লৱিকা নাথৰ অন্যটি ভিডিঅ'লৈ আপোনাক আৰু আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ। আজি শাওনৰ অন্য এটি সোমবাৰ আৰু লগতে শেষৰ সোমবাৰ আমি আহিলোঁ আজি শিঙৰি মন্দিৰলৈ আৰু এনেই ইমান ভিৰ, আপোনালোকক মই কি ক'ম, ভালকৈ মই এটা ভিডিঅ' কৰিব পৰা নাই। দুঘণ্টা সময়, এঘণ্টা য'ত লাগে দুঘণ্টা গাড়ীত বেছি বহি আহিছোঁ, গতিকে আপোনালোকক যিকণ পাৰিম দেখাম। ইয়াকে ধেৰ বুলি ল'ব আৰু চাগে যি খিচিৰি ভিৰ, মানে ভিডিঅ' কৰিছোঁ মই এডিট কৰোঁতে কৰোঁতে এদিন লাগিব চাগে। মই আপোনালোকক চাগে মঙলবাৰ অৰ্থাৎ কাইলৈ ৰাতিপুৱাহে মই আপোনালোকক আপলোড দিব পাৰিম। বাৰু যি নহওক, আপোনালোকক মই কি কণ দেখাব পাৰিছোঁ চাওক, আৰু শেষত যদি ভাল লাগে এটা লাইক কৰি যাব, আৰু যদি বেয়া লগাটো প্ৰশ্ন নাই তথাপিও এটা এটা লাইক কৰি যাব বুলি আশা কৰিলোঁ, আৰু এটা সৰুকৈ হ'লেও কমেণ্ট দি যাব বুলি আশা কৰিলোঁ। আহক, মোৰ ভিডিঅ' আপোনালোকে উপভোগ কৰক আৰু মোৰ লগে লগে আমাৰ জেগাৰ শিঙৰি মন্দিৰ আপোনালোকে চাওক। আমাৰ মীনা বাইদেউ, আমাৰ কচুগুটি চিকমিক কলবাবু, আৰু এইফালে ৰীতিৰাজ, আৰু একেবাৰে শেষত আমাৰ যিমানকৈ বহি আছে আমাৰ ববিৰাজ। গতিকে আমি এইকেইজনে আহিছোঁ, গাড়ী চলোৱাজন বাৰু গাড়ীতে থাকি তেওঁ নাহিল। বাৰু এতিয়া আহক, আপোনালোকে অকণ অকণ চাই যাওঁ। অঁ, ই কিবা কিবি আনিব আৰু আপোনালোকক কৈছে, আৰু ভিডিঅ'টো ভাল পালে কি কৰিব লাগিব কৈ দিয়া, ভিডিঅ'টো ভাল পালে কি কৰিব লাগিব, আৰু আমাৰ বাপুতিয়ে আপোনালোকক কৈছে ভাল লাগে যদি লাইক এটা কৰিব, কমেণ্ট এটা কৰিব আৰু শ্বেয়াৰ কৰিব, গতিকে আপোনালোকে তাৰ কথা ৰাখিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। গতিকে আপোনালোকে ইয়াৰ কথা ৰাখি এটা কমেণ্ট কৰিব সৰুকৈ আৰু এটা লাইক কৰিব। খরাজে যজ্ঞ পাতে দক্ষরাজর যজ্ঞ শিব নিমন্ত্রণ করি, ও প্রভু ভুলানাথ ভুলানাথ, ও প্রভু দেব
ত্রিপুরারী দক্ষ রাজে যজ্ঞ পাতে মহাগর্ব করি নানা মহাকল্পে নিন্দিলা দক্ষরানন্দিনী।